চীনত এতিয়াও শেষ হোৱা নাই কৰোণা ভাইৰাছৰ তাণ্ডৱ। দেশখনৰ বহুতো প্ৰান্তত এতিয়াও তাণ্ডৱ চলাই আছে এই মহামাৰীয়ে। প্ৰকাশিত তথ্য অনুসৰি বৰ্তমানেও দেশখনৰ আটাইতকৈ অধিক লোক কৰোণাৰ দ্বাৰা সংক্ৰমিত, লগতে মৃত্যু হৈছে লাখ লাখ জনতাৰ। বৰ্তমানে অধিক কঠোৰ নীতি নিয়মৰ মাজেৰে থকাত অতিষ্ঠ হৈ উঠিছে জনসাধাৰণ, যাৰ বাবে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। কিন্তু এতিয়াও পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰ। ৰাজধানী বেইজিঙৰ মুৰ্দা ঘৰসমূহ এতিয়াও কৰোণাত মৃত্যু হোৱা লোকৰ মৃতদেহেৰে ভৰ্তি। উল্লেখ্য যে আমেৰিকাৰ এক ৰিচাৰ্চত এইটো পোহৰলৈ আহিছে যে অহা নতুন বৰ্ষত চীন দেশত কৰোণাৰ মহাবিস্ফোৰণ ঘটিব। বিগত 90 দিনৰ প্ৰকাশিত তথ্য চালে এইটো প্ৰকাশ পায় যে বিশ্বৰ মুঠ জনসংখ্যাৰ 10% লোকে কৰোণা পজিটিভ। আনহাতে চীনৰ ক্ষেত্ৰত মুঠ জনসংখ্যাৰ 60% কৰোণা পজিটিভ। এতিয়া এনে পৰিস্থিতি আহি পৰিছে যে দেশখনত প্ৰতিদিন নহয় প্ৰতি ঘণ্টা দুগুণ হৈ গৈ আছে কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। কিন্তু নিয়ন্ত্ৰণৰ ক্ষেত্ৰত বিফল চীন চৰকাৰ। নিউজ ডেস্ক, আৰ আৰ নিউজ।